Hello everyone. এয়া চাওক আমাৰ চোতালত ভাত কাকিৰল ফলি আছে। চাওক আৰু আজি মই এই ভাত কেৰেলা কেইটাৰে ৰেচিপি বনাম। আৰু এইফালে আমাৰ এৰি ধান কাটি আছে। এয়া চাওক এৰি ধানবিলাক আনি চোতালত থৈছে। আৰু মই একেটা ভাত কেৰেলা ছিঙি আনিলোঁ গছৰ পৰা। আৰু মই আজি একেটাৰে পুৰ বনাম। কেৰেলাখিনি মই বাকলি গুচাই দুফাল কৰি ল'ম। মই এনেকৈ দুফাল কৰি ল'ম। আৰু মই ভাত কেৰেলাখিনি এনেকৈ দুফালকৈ কাটি ল'লোঁ। আৰু মই এটা কেৰাহীত অলপখিনি পানী দি ভাত কাকিৰলখিনি বইল হ'বলৈ দিম। মই অলপখিনি নিমখ দিছোঁ। আৰু এতিয়া মই ঢাকনি দি 2 মিনিট টাইম এইখিনি বইল কৰি ল'ম। আৰু মোৰ ভাত কেৰেলাখিনি বইল হৈ গৈছে। মই এতিয়া নমাই ল'ম। কেৰেলাখিনি ঠাণ্ডা হোৱাৰ পিছত মই ইয়াৰ গুটিখিনি বাহিৰ কৰি ল'ম। গুটিখিনি বাহিৰ কৰি লৈছোঁ এনেকৈ। মই এনেকৈ গুটিখিনি বাহিৰ কৰি ল'লোঁ। আৰু মই ইয়াতে লৈছোঁ 2টা নহৰু বাকলি গুচাই লৈছোঁ, এটা পিঁয়াজ আৰু লৈছোঁ কিবা কেঁচা জলকীয়া। এতিয়া মই এইখিনি মিক্সিত পেষ্ট কৰি ল'ম। পিঁয়াজ নহৰু আৰু কেঁচা জলকীয়াখিনি মই মিক্সিত পেষ্ট কৰি লওঁ। গোটা জিৰা দিছোঁ আধা চামুচ। এতিয়া মই এইখিনি পেষ্ট কৰি লওঁ। আৰু মই মছলাখিনি আধা পেষ্ট কৰি আনিলোঁ। আৰু মছলাখিনিৰ লগতে মই এতিয়া ভাতকেৰেলা গুটিখিনি দি দিছোঁ। মই একেলগে দিয়া নাই কাৰণ ভাতকেৰেলা গুটিখিনি পটককৈ হৈ যাব। সেইকাৰণে মই প্ৰথমতে মছলাখিনি আধা পেষ্ট কৰি ল'লোঁ। আৰু এতিয়া গুটিখিনিৰে সৈতে মই আৰু পেষ্ট কৰি ল'ম। এইফালে মই কেৰাহী গৰম দি দিছোঁ। আৰু মোৰ কেৰাহী গৰম হৈ গৈছে। এতিয়া মই এড কৰিছোঁ সৰিয়হ তেল। মই সৰু চাইজৰ এটা পিঁয়াজ কাটি লৈছোঁ সৰু সৰুকৈ। অলপখিনি আধা চামুচতকৈ কম ক'লা জিৰা ফোৰণ দিছোঁ। আৰু এতিয়া মিক্সিত পেষ্ট কৰি লোৱা মছলা আৰু ভাতকেৰেলাৰ গুটিখিনি মই দিছোঁ। পৰিমাণ অনুসৰি এড কৰিছোঁ নিমখ 1 চামুচ আৰু আধা 1.5 চামুচ এড কৰিছোঁ মই। হালধিৰ গুড়ি এড কৰিছোঁ আধা চামুচ। জলকীয়াৰ গুড়ি এড কৰিছোঁ অলপখিনি আধা চামুচতকৈও কম। এতিয়া মই এইখিনি ভালকৈ ভাজি ল'ম। 1 পৰা 2 মিনিট মই এইখিনি ভালকৈ ভাজি ল'ম। মই মছলা আৰু ভাতকেৰেলা গুটিৰ পেষ্টখিনি 2 মিনিট টাইম ভালকৈ ভাজি ল'লোঁ। চাওক আৰু মই এতিয়া এইখিনি এখন প্লেটত নমাই ল'ম। আৰু ভাজি লোৱা মছলাখিনি মই এতিয়া ভাত কাকিৰলৰ ভিতৰত সোমাই দিম। মই গোটেইকেইটা ভাত কাকিৰলত এইখিনি ভৰাই দিম পুৰখিনি। মই এনেকৈ গোটেই ভাত কাকিৰলখিনি মছলাখিনি ভৰাই ল'লোঁ। এয়া চাওক। আৰু মই এতিয়া লৈছোঁ এটা বাটি চাউলৰ গুড়ি লৈছোঁ। 3 চামুচ কৰ্ণফ্লাৱাৰ লৈছোঁ। 1 চামুচ ক'লা নিমখ পৰিমাণ অনুসৰি লৈছোঁ ক'লা নিমখ 1 চামুচ।
হালধিৰ গুড়ি লৈছোঁ আধা চামুচতকৈও কম, ক'লা জিৰা লৈছোঁ অলপকেইটা, আৰু একেবাৰে অলপখিনি দিছোঁ জলকীয়াৰ গুড়ি। আৰু মই এতিয়া এইখিনি অলপ অলপ পানীৰে মিক্স কৰি ল'ম। আৰু এতিয়া মই ভাত কাকেৰলখিনি চাউলৰ গুড়িখিনি লগাই ল'ম এনেকৈ। আৰু এইফালে মই কেৰাহী গৰম দি দিছোঁ। মোৰ কেৰাহী গৰম হৈ গৈছে। মই ৰিফাইন তেল দিছোঁ, আপোনালোকে সৰিয়হ তেল ইউজ কৰিব পাৰে, মই ৰিফাইন দিছোঁ। আৰু এতিয়া মই ভাত কেৰেলাকেইটা দি দিছোঁ। এতিয়া মই ওলটাই দিছোঁ। আৰু এতিয়া মই ওলটাই দিছোঁ। আৰু মোৰ এইকেইটা ভাজা হৈ গৈছে, মই এতিয়া নমাই ল'ম। এইকেইটা দি দিছোঁ। আৰু হৈ গ'ল মোৰ গোটেইকেইটা ভাতকেৰেলাৰ পুৰ ভজা। এয়া চাওক। তো ফ্ৰেণ্ডছ, আজি মোৰ ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব, আৰু প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।